কাৰ্ড থকা সকলৰ বাবে আহি গ'ল ডাঙৰ খবৰ। এতিয়াৰ পৰা যিসকল মানুহৰ ভোটাৰ কাৰ্ড আছে সেই সকল মানুহে কিন্তু বনাব লাগিব ডিজিটেল ভোটাৰ কাৰ্ড। তো ডিজিটেল ভোটাৰ কাৰ্ড বনোৱাৰ কাৰণে কিন্তু চৰকাৰে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আপোনালোকে যদি ডিজিটেল ভোটাৰ কাৰ্ড বনাব বিচাৰে তেন্তে মোবাইলতে 1 ছেকেণ্ডত বনাই ল'ব পাৰে। কেনেকৈ বনাব শিকিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকক। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি চাই লওঁ যে মোবাইলত ডিজিটেল ভোটাৰ কাৰ্ডৰ কাৰণে অনলাইন আবেদন কেনেকৈ কৰিম। ইয়াৰ কাৰণে আপোনালোকে ক্ৰোম ব্ৰাউজাৰ অপেন কৰিব। ক্ৰোম ব্ৰাউজাৰ অপেন কৰি সাৰ্চ বাৰত সাৰ্চ কৰিব nvsp.in nvsp.in লিখি আপোনালোকে সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত নেশ্যনেল ভোটাৰ সাৰ্ভিস পৰ্টেলৰ অফিচিয়েল ৱেবছাইটটো এনেকৈ অপেন হ'লে স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব ভোটাৰ পৰ্টেল। গ্ৰীণ কালাৰত ভোটাৰ পৰ্টেল যে লিখা আছে ইয়াতে ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে দ্বিতীয় নম্বৰ অপশ্যনটোত ক্লিক কৰিব লাগিব। ইয়াতে কিন্তু প্ৰথমে আপোনালোকৰ এটা লগইন আইডি বনাই ল'ব লাগিব। লগইন আইডিটো মোবাইল নম্বৰ দি বনাই ল'ব। তাৰপিছত এইটো অপশ্যনত ক্লিক কৰি দিলে এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব লেটছ ষ্টাৰ্ট যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে ইয়াতে নো আৰু ইয়েছ দুটা অপশ্যন পাব। ইয়াৰ মাজৰ পৰা তলত চাব পাৰিব ইয়েছ আই হেভ ভোটাৰ আইডি নাম্বাৰ। তো ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলৰ ঘৰত আপোনালোকে নিজৰ ভোটাৰ আইডি কাৰ্ডৰ নাম্বাৰটো বহাই দিব। বহাই দিয়াৰ পিছত ফেচ ডিটেইলছ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত পেজটো লোডিং হ'ব। লোডিং হোৱাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। তলত লিখা চাব পাৰিব প্ৰচিড যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ গোটেইখিনি তথ্য আহি যাব। স্ক্ৰল ডাউন কৰি 7 কণ্টিনিউত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে লিখা চাব পাৰিব ৰিজন ফৰ এপ্লাইং ফৰ কাৰেকশ্যন। ইয়াতে 3 নম্বৰত চাব পাৰিব ইছ্যুজ অফ ৰিপ্লেচমেণ্ট EPIC উইদাউট কাৰেকশ্যন। তো 3 নম্বৰ অপশ্যনটোত কিন্তু আপোনালোকৰ ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ পিছত তলত 7 কণ্টিনিউত ক্লিক কৰি দিব। 7 কণ্টিনিউত ক্লিক কৰি দিলে ইয়াতে লিখা আহিব ইউ নিড টু আপডেট ইউৰ মোবাইল নাম্বাৰ। তলৰ ঘৰত আপোনালোকে ইণ্টাৰ 10 ডিজিট মোবাইল নাম্বাৰ যে লিখা আছে ইয়াতে মোবাইল নাম্বাৰটো বহাই ৰাইট সাইডে সেন্ড OTPত ক্লিক কৰি দিব। সেন্ড OTPত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰত এটা OTP আহিব। OTPটো অহাৰ পিছত তলৰ ঘৰ কেইটাত OTP কেইটা বহাই ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে লিখা চাব পাৰিব ৰিজন ফৰ এপ্লাইং ফৰ ৰিপ্লেচমেণ্ট অফ EPIC কাৰ্ড। তলত আপোনালোকে 3টা অপশ্যন পাব। প্ৰথমে লিখা আছে লষ্ট, তাৰপিছত ডিষ্ট্ৰয়, তাৰপিছত মাল্টিলেটেড। তো ইয়াৰ মাজৰ পৰা আপোনালোকে ডিষ্ট্ৰয়ড যে লিখা আছে মাজৰ অপশ্যনটোত ক্লিক কৰি দিব। লষ্ট অপশ্যনত ক্লিক কৰিলে কিন্তু আপোনালোকৰ FIR কপি দিব লাগিব। তো সেইকাৰণে মাজৰ অপশ্যনটোত ক্লিক কৰি স্ক্ৰল ডাউন কৰি তলত আহিলে দুটা অপশ্যন পাব ইয়েছ আই হেভ আধাৰ নাম্বাৰ আৰু আই এম নট এবল টু ফাৰ্নিছ মাই আধাৰ। তো ইয়াৰ মাজৰ পৰা ইয়েছ আই হেভ আধাৰ নাম্বাৰ যে লিখা আছে ইয়াত টিক মাৰ্ক দি তলত চাব পাৰিব এণ্টাৰ ইউৰ আধাৰ নাম্বাৰ। ইয়াতে আধাৰ নাম্বাৰ বহাই দিব। বহাই দিয়াৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব ৰিজন ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড। তো ইয়াতে আপোনালোকে কিয় ভোটাৰ আইডি কাৰ্ডৰ কাৰণে আবেদন কৰি আছে তলৰ ঘৰত কিন্তু লিখি দিব লাগিব। মই লিখি দিম মাই ভোটাৰ আইডি কাৰ্ড ইজ ডিষ্ট্ৰয়ড। তো এনেকুৱাকৈ আপোনালোকে লিখি স্ক্ৰল ডাউন কৰি তলত আহি 7 কণ্টিনিউত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ফৰ্ম অপেন হ'ব আপোনালোকৰ সন্মুখত। ফৰ্মটো অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি আপোনালোকে একেবাৰে তলত আহিব লাগিব। একেবাৰে তলত আহিলে আপোনালোকে ইয়াতে এটা অপশ্যন পাব আপোনালোকক দেখুৱাই আছোঁ। তো তলতে অহাৰ পিছত ৰাইট সাইডে সাবমিট এটা অপশ্যন পাব। সাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব। সাবমিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে ফাইনেলি আপোনালোকৰ এপ্লিকেশ্যনটো ছাকচেছফুলি ছাবমিটেড হৈ যাব। ইয়াতে লিখা আহিব। লগতে ইয়াতে এটা ৰেফাৰেঞ্চ নাম্বাৰ আপোনালোকে পাব। সেই ৰেফাৰেঞ্চ নাম্বাৰটো ইয়াৰ পৰা নোট কৰি থ'ব নাইবা এইটো পেজ স্ক্ৰীনশ্বট মাৰি থ'ব। কিয়নো ইয়াৰ পিছত আপোনালোকে যেতিয়া এপ্লিকেশ্যনটো ট্ৰেক কৰিব বিচাৰিব তেতিয়া আপোনালোকৰ এই এপ্লিকেশ্যন নাম্বাৰটো প্ৰয়োজন হ'ব। তো এনেকুৱাকৈ আপোনালোকে আপোনালোকৰ মোবাইলত ডিজিটেল ভোটাৰ কাৰ্ডৰ কাৰণে অনলাইন আবেদন কৰি ল'ব। তো আজি ইমানেই, ধন্যবাদ।